নিবনুৱা সমস্যা বৰ্তমান সময়ত এক সামাজিক ব্যাধিৰ দৰে বিয়পি পৰিছে আৰু বহু যুৱক যুৱতীয়ে কৰ্মসংস্থাপন বিচাৰি বহিৰাজ্যলৈ ঢাপলি মেলিছে তেনে সময়তেই দেখিবলৈ পোৱা গৈছে একাংশ কিন্তু যুৱক যুৱতী অসমতে থাকি স্বাৱলম্বী হৈছে নিজৰ কষ্টৰ সহায়ত তেওঁলোকে কষ্টৰ বাবে স্বাৱলম্বী হবলৈ সক্ষম হৈছে একাংশ যুৱক যুৱতী হে যুৱক যুৱতী সকলে কেনেকৈ স্বাৱলম্বী হৈছে তাৰে কেইটামান কাহিনী লৈ আহিছে আমাৰ টিহুৰ সংবাদদাতা কিশোৰ গোস্বামী ৰাজ্যত হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে শিক্ষা সমাপ্তিৰ পিছত নিজকে আত্মসংস্থাপন দিয়াৰ বাবে হাহাকাৰ লগাইছে তেনে হ'বতে ৰাজ্যত বন্ধন বেংকে আগবাঢ়ি আহিছে নিবনুৱা যুৱক যুৱতীক সকাহ দিবলৈ টিহু বন্ধন বেংকেও বৃহত্তৰ টিহু অঞ্চলৰ নিবনুৱা যুৱক যুৱতীক বিভিন্ন ধৰণৰ ঋণ প্ৰদান কৰি নিজকে স্বাৱলম্বী কৰি তোলাৰ বাবে প্ৰেৰণা জনাইছে আমি দেখুৱাম আজি নিবনুৱাসকলে টিহু অঞ্চলত বন্ধন বেংকৰ পৰা ঋণ গ্ৰহণ কৰি কেনেধৰণৰ ব্যৱসায় চলাই আছে দিন হাজিৰা কৰা ব্ৰজেন ভাগৱতী আৰু হৰজিৎ মেধি আজি সফল ব্যৱসায়ী ব্ৰজেন ভাগৱতী আৰু হৰজিৎ মেধি টিহু অঞ্চলৰ দুগৰাকী শিক্ষিত যুৱক শিক্ষা সমাপ্ত কৰাৰ পাছতেই ঘৰৰ দুৰৱস্থাৰ বাবে দিন হাজিৰা কৰি পোহপাল দিছিল পৰিয়ালক কিন্তু তেনে সময়তেই দুজন যুৱকে বন্ধন বেংকৰ টিহু শাখাৰ পৰা প্ৰথমে 15,000 টকাৰ ঋণ লয় তাৰ পাছতেই এখন সৰুকৈ কাপোৰৰ দোকান আৰম্ভ কৰে নিজৰ প্ৰচেষ্টাৰ বলত এই দুই যুৱক এতিয়া টিহু চহৰৰ দুগৰাকী সফল কাপোৰৰ ব্যৱসায়ী আমাৰ মানে কি বিশেষ তেনেকুৱা একো সংস্থাপন নাছিলে আৰু তাৰে পিছতে আমি মানে বন্ধন বেংকৰ জৰিয়তে আমি অলপ চলপকৈ লোন লৈ আমি দোকান আৰম্ভ কৰিলোঁ অলপ চলপকৈ কাপোৰ আনি পেলাই আমি মানে দোকানখন ষ্টাৰ্ট কৰি ল'লোঁ ইয়াৰ পিছতে আমি বন্ধন বেংকৰ যিখিনি প্ৰথম কিস্তিৰ লোন লৈছিলোঁ সেইখিনি আমি মানে ৰিকভাৰী কৰিলোঁ ইয়াৰ পিছত তেখেতসকলে আমাক পুনৰ তাৰমানে উৎসাহিত কৰি তেখেতসকলে আমাৰ ব্যৱসায়খন আগবঢ়াই নিয়াৰ কাৰণে তেখেতে আমাক যথেষ্টখিনি সা সুবিধা আগবঢ়াইছে কম সুতত আমি যিখিনি বিচাৰিছোঁ তেওঁলোকে আমাক সহায় সহযোগ কৰি আছে আৰু তাৰ ফলত আমি আজি 8-10 বছৰে আমি আজি সংস্থাপিত হৈ বা বন্ধন বেংকৰ সহায়ত আমি আগবাঢ়ি গৈ আছোঁ গতিকে ভৱিষ্যতেও বন্ধন বেংকে যাতে আমাক এই ধৰণৰ সহায় সহযোগখিনি আগবঢ়ায় গতিকে বন্ধন বেংক টিহু শাখাকো এই চেগতে আমি এটা ধন্যবাদ জনাইছোঁ যে তেওঁলোকে যিখিনি নিবনুৱা যুৱক যুৱতী আছে তেখেতসকলক যথেষ্ট পৰিমাণে আৰ্থিকভাৱে সহায় কৰি আছে তেখেতসকলৰ এই আৰ্থিক যিটো সহায় সহযোগ ইয়াৰ ফলত বহুত নিবনুৱা যুৱকে কৰ্মসংস্থাপনখন আগুৱাই নিয়াত যথেষ্টখিনি সুবিধা হৈছে আৰু অনাগত দিনতো তেখেতসকলৰ পৰা সহায় সহযোগ পাম বুলি আমি আশা ৰাখিছোঁ আমি মানে আগতে ধৰক একো কৰা নাছিলোঁ বেকাৰ হিচাপত আছিলোঁ মানে পঢ়া পাতি শেষ কৰি আমি কৰ্মসংস্থাপন নাছিল আমাৰ তাৰে পাছত ধৰক বন্ধন বেংকৰ পৰা আমি যথেষ্টখিনি সহায় পালোঁ কম সময়ৰ ভিতৰত তেওঁলোকে আমাক যথেষ্টখিনি সহায় কৰিছে সহায় কৰি আমাক যথেষ্টখিনি উৎসাহিত কৰি আমাৰ ব্যৱসায়টো চলাই নিয়াত সহায় কৰিছে ৰাজ্যত হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে নিজক আত্মসংস্থাপন দিয়াৰ বাবে বিভিন্ন প্ৰচেষ্টা হাতত লৈছে যদিও বহু ক্ষেত্ৰত বহুতে ব্যৰ্থ হৈছে তেনে অৱস্থাত টিহুত বন্ধন বেংকে বহু নিবনুৱা যুৱক যুৱতীক ঋণ প্ৰদান কৰিছে আৰু যি ঋণৰ জৰিয়তে বহুত নিবনুৱা যুৱক যুৱতীয়ে ইতিমধ্যে টিহুত ব্যৱসায় গঢ় দিবলৈ সক্ষম হৈছে বহুতে কাপোৰৰ ব্যৱসায় কৰিছে কিছুমানে তৰকাৰী ব্যৱসায় কৰিছে আনকি কিছুসংখ্যক নিবনুৱা যুৱকে গৌ পালন কৰি নিজকে আত্মসংস্থাপন দিবলৈ সক্ষম হৈছে বৃহত্তৰ টিহু অঞ্চলত এনেধৰণৰ ব্যৱসায় সফলভাৱে গঢ় দিয়া নিজকে কেইবাগৰাকীকো আমি লগ পাইছোঁ আৰু ইতিমধ্যে টিহুৰ বিভিন্ন প্ৰান্তত আমি পৰিভ্ৰমণ কৰি দেখিবলৈ পাইছোঁ যে বন্ধন বেংকৰ জৰিয়তে ঋণ গ্ৰহণ কৰি নিজকে আত্মসংস্থাপন দিবলৈ সক্ষম হৈছে শ শ নিবনুৱা যুৱক যুৱতীয়ে গোপালক পংকজ হালৈৰ কৰুণ কাহিনী টিহুৰ শিয়ালমাৰী গাঁৱৰ উচ্চ শিক্ষিত যুৱক পংকজ হালৈয়ে চৰকাৰী চাকৰি অথবা কোনো ধৰণৰ সংস্থাপন নোপোৱাৰ বাবেই মানসিকভাৱে হতাশ হৈ পৰিছিল কিন্তু তেনে সময়তেই বন্ধন বেংকৰ টিহু শাখাৰ পৰা 25,000 টকাৰ ঋণ লৈ গোপালন আৰম্ভ কৰে ব্যক্তিজনে আজি কেইবাটাও ক্ষীৰতীগাৰীগৰাকী পংকজ হালৈ আৰু সুন্দৰভাৱে চলাই নিছে নিজৰ পৰিয়াল নিবনুৱাই আছিলোঁ আৰু আকৌ মানে খৰাং আছিলোঁ বহুত দিন ধৰি এনে ঘূৰি আছিলোঁ তাৰপিছতে এনেতে আমি মানে গম পালোঁ যে এই মানে প্ৰাইভেট ফাইনেন্সৰ পৰা আমাৰ যি বন্ধন বেংকৰ পৰা মানে এই লোন দি আছে আমি 25,000ৰ পৰা মানে ষ্টাৰ্ট কৰিছিলোঁ লোন এতিয়া মোটামুটি তো 6-7 বাৰ 8 বাৰমানৰ ল'লোৱে লোন এতিয়া মই 3 লাখৰ লোন ল'লোঁ আৰু সেইটোৰ পৰাই ব্যৱসায়টো মানে বহুত উন্নত কৰি আছোঁ বৰ্তমান
ব্যৱসায় বুলি ভাবোঁ। আৰু লগতে আমাৰ এই মানে ডেইৰী ফাৰ্মৰ পৰা মানে মানুহে অলপ গম পায় আৰু বহুতকেইখন ফাৰ্ম ইতিমধ্যে হৈ মানে হৈ গৈছে। তাৰ সিহঁতে আৰু মানে গৰু পোহাৰ কাৰণে মানে আগ্ৰহ প্ৰকাশ কৰিছে আৰু লগতে আমাৰ গাখীৰৰ মানে বিক্ৰী কৰাৰ কাৰণে অসুবিধা এটা নাই। আৰু মেইন বন্ধন বেংকৰ পৰাই মানে ফাৰ্ষ্ট মানে মানে সকাহ আমি পাইছোঁ মানে এই ব্যৱসায়টো চলাৰ কাৰণে। এটা মানে যদি ধৰক চাৰিজনী পাঁচজনী গৰু যদি মানে ভালকৈ একজন মানে নিবনুৱাই যদি পৰে তেতিয়াহ'লে আপোনাৰ পাঁচজনীয়া পৰিয়াল এটা তাৰমানে একো অসুবিধা নহওকৈ মানে পঢ়াৰ পৰা কিবাৰ পৰা কমপ্লিট কৰি থাকিব পাৰিব। সেইটো মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ। মই আজি মোটামুটি 7-8 বছৰে হ'ল গৰুৰ মানে হেৰি মানে প্ৰতিপালন কৰিছোঁ। বিউটি পাৰ্লাৰেৰে উজলিছে বন্দনা ঠাকুৰীয়া। উচ্চ শিক্ষা লাভ কৰি ঘৰতে বহি নাথাকি বন্দনা ঠাকুৰীয়া নামৰ যুৱতীগৰাকীয়ে বন্ধন বেংকৰ পৰা ঋণ লৈ সৰুকৈ খোলা পাহি নামৰ বিউটি পাৰ্লাৰখন আজি বহু চৰ্চিত নামজ্বলা এখন পাৰ্লাৰ। বিউটি পাৰ্লাৰৰ জৰিয়তে সুন্দৰ জীৱন যাপন কৰিছে বন্দনাই। বন্ধন বেংকত লোন লৈছোঁ মই 8,000 টকাৰ পৰা লৈছোঁ বন্ধন বেংকত লোন। তাৰপৰাই মই অলপ অলপকৈ পাৰ্লাৰখন ডাঙৰ কৰিছোঁ। কৰি আজি মই মানে কি নিজেও স্বাৱলম্বী আৰু মোৰ পৰিয়ালটোকো মানে একো পালন কৰি আছোঁ আৰু এই মানে পাৰ্লাৰৰ মানে যোগেদিয়ে তাতে লোন লৈ লৈয়ে মই কৰি আছোঁ এতিয়ালৈকে। এই পাৰ্লাৰৰ জৰিয়তে বহুত ছাত্ৰ ছাত্ৰীয়ে স্বাৱলম্বী হৈছে। মই ইয়াতে লগতে মেকআপ আৰ্টিষ্টৰো কাম কৰোঁ, দুটাই শিকোৱা হয় আৰু মোৰ এতিয়াও মানে মানে নিজে কৰোঁও। কাপোৰৰ ব্যৱসায়ৰে সচ্চল নিভাৰাণী। স্নাতকোত্তৰ ডিগ্ৰীধাৰী নিভাৰাণী গোস্বামী টিহু অঞ্চলৰ এগৰাকী যুৱতী। উচ্চ শিক্ষিতা এগৰাকী যুৱতীৰ আৰ্থিক অৱস্থা বহু শোচনীয়। আৰ্থিক দৈন্যতাত ভুগি হতাশ হৈ পৰিছিল নিভাৰাণী। তাৰ পাছতে বন্ধন বেংকৰ পৰা 10,000 টকাৰ ঋণ লৈ আৰম্ভ কৰিছিল কাপোৰৰ দোকান। আজি এগৰাকী সফল ব্যৱসায়ী নিভাৰাণী। নমস্কাৰ। শিক্ষা সমাপ্ত কৰাৰ পিছত নিজকে আত্মসমৰ্পণ দিয়াৰ বাবে বহু চেষ্টা কৰিও একো নোপোৱাত যেতিয়া ব্যৱসায় আৰম্ভ কৰিম বুলি ভাবিলোঁ তেতিয়া তেওঁ বন্ধন বেংকে মোৰ ওচৰত থিয় দিলে আৰু মোক ঋণ প্ৰদান কৰি উৎসাহ যোগোৱাত আজি মই ব্যৱসায় কৰিব সক্ষম হৈছোঁ। আৰু মই ভাবোঁ মই এজন সফল ব্যৱসায়ী কিয়নো মোৰ এই ব্যৱসায়ৰ জৰিয়তে মোৰ পৰিয়ালটোও ঠিক ৰূপত পৰিচালিত হৈ আছে। ব্ৰজেন হৰজিৎ নিভাৰাণী অথবা পংকজ এওঁলোক মাত্ৰ কেইটামান উদাহৰণহে। এনেদৰেই অসমৰ বিভিন্ন প্ৰান্তত হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতী আৰু মহিলাই বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হৈ পৰিছে। কিন্তু তাৰ বাবে লাগিব একাগ্ৰতা আৰু কঠোৰ পৰিশ্ৰম। বন্ধন বেংকে দুখীয়াসকলৰ প্ৰতি এনেধৰণে ঋণ আগবঢ়াই তেওঁলোকক স্বাৱলম্বী কৰাৰ যি প্ৰচেষ্টা অব্যাহত ৰাখিছে সেয়া সঁচাকৈয়ে প্ৰশংসনীয়। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।